জানো দুহাতে সাবতি মোক সোণৰ পালেঙত তুমি উমনিলা কোমলকৈ ধৰিছা তুমি খোজ পেলোৱা আহিবা জানো উৰুঙা পজালৈ মোৰ তুমি লবা জানো দুখকৈ সাবটি

অহ ঠিক আছে দে উৰে কান্ত তুক মই এতিয়া এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন হুধিম ওকে স্যার হুম ধৰি লৈছো তো কৰবালে গৈ আছ ৰাস্তাত আৰু তোৰ পাছতে এখন পুলিচ গাড়ী আহিলে আৰু পুলিচ পাঁচটা মে নামি তুক ধৰি তুক এনকাউন্টাৰ কৰিব বিচাৰিছে এতিয়া তই কি কৰিবি একচুয়ালি স্যার আসল কথাটো কবলৈ গলে পুলিচে যদি মোক এনকাউন্টাৰ কৰিবলৈ বিচাৰে তেনেহলে স্যার মই ভালে পাম মই স্যার ইয়েছ বুলি কৈ দিম অৰ্থাৎ মোক এনকাউন্টাৰ কৰিবলৈ দিম কি সম্পৰ্ক আছে টকা পইচাৰ কি সম্পৰ্ক আছে

আপুনি একো টেনচন লব নালাগে এই সপোনাৰ্থ কবিয়ে আপোনাক ধুনীয়া ধুনীয়া কবিতা শুনাব তাৰ পাছত আপোনাৰ মাথাটো নিজেই ভাল হৈ যাব ছাৰ তাৰ মানে শুনাবিছ চাৰ সপোনাৰ্থকিতা মাতিবি সেই গোটেইখিনি ন আৰু কি ছাৰ মাতি কলে মাতি পানী কলে পানী হ'ব যদি হ'ব নহ'ব যদি নহব আপুনি যদি ভাবিছে হ'ব তেনেহলে হ'ব ছাৰ মই কবিতাটো মাতো নাই ছাৰ ঠিক আছে দে ডাইলগাৰ আগতে মাত কবিতা অকে ছাৰ ঢুলীয়াই ঢোল বজাই নাচনীয়ে নাচে দেখি ছাগলীয়ে বে বেকৈ কান্দে ছাগলীয়ে কিয় বে বেকৈ কান্দিব লগা হল বিহুৰ দিনৰ কথা ছাৰ ঢুলীয়াই ধুনীয়া ধুনীয়া ঢোল বজাই নাচনীয়ে ধুনীয়া ধুনীয়াকৈ নাচে মনটো উগুল ঠুগুল লাগি থাকে আৰু আনফালে ছাগলীয়ে কেনেকৈ মনে মনে বহি থাকে ছাগলীটো নাচো ক'লে নোৱাৰে ছাৰ হাত নাই হব ছাৰ বাকীখিনি হৈছে মাটিত লাগে মাটি কঁঠাল গছত লাগে আন আজি আমাৰ পাম কোনে দিব কোনে দিব তোক পাঁচশ টকা কোনে দিব ছাৰ আপুনি অৰ্থটো তেতিয়াহে ওলাবগে মই তোক কৈছো তালে বাকী মাতি যা অকে চাৰ তেনেহলে শুনি যাওক ভেকুলীয়ে তোৰ তুৰাই বহুত স্পীড দৌৰিব পাৰে গৰু শিয়াল ঘূৰাই

বৰ্ণৰ দ্বাৰা আৰম্ভ হোৱা কেইটামান শব্দৰ বিষয়ে কচোন ক যি কেইটা শব্দতে ক আখৰটো থাকিব লাগিব নেকি বাৰু ঠিক আছে দে এইবাৰ তই কচোন চৰাই বিলাকে তই কণী পাৰে আমিতো জানো যে শালিকা চৰাই হওক ভাটৌ চৰাই হওক কপৌ চৰাই হওক বিভিন্ন ধৰণৰ চৰাই আছে সিহঁতে কণী পাৰে কিন্তু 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 বাদুলীয়ে কিয় পোৱালি দিয়ে বেলেগ ধৰণৰ প্ৰশ্ন সুধিছে ছাৰ

মানে ছাৰ বাদুলী বিলাকে দিনতে হওক বা ৰাতিয়ে হওক সকলো বাদুলি ওখ ওখ গছত পৰি থাকে কান্দি ৰাতিয়ে বা দিনতে যিহেতু বাঁহ সাজি নাথাকে গছৰ ডালতে পৰি থাকে গতিকে সিহঁতে যদি কণী পাৰে তেনেহ'লে কণীখিনি ক'ত উমাব ছাৰ উমাবলৈতো জেগা লাগিব বহুত দিন পোৱালি ফুটিবৰ কাৰণেতো বহুত দিন লাগিব সেইকাৰণে ভগৱানৰ কৃপাত সিহঁতে পোৱালিকে জন্ম দিয়ে